নমস্কাৰ প্ৰিয় শ্ৰোতা, বৰ্তমান সময়ত আমাৰ ৰাজ্যত কৰোনা ভাইৰাছত আক্ৰান্ত লোকৰ যদি শেহতীয়া পৰিসংখ্যা আমি চাবলৈ যাওঁ, তেতিয়াহ'লে আজি সন্ধিয়া 5 বজাত স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সদৰি কৰিছিল যে অসমত আৰু 4জন লোক কৰোনাত আক্ৰান্ত হোৱাটো নিশ্চিত হৈছে, 3জন নলবাৰীৰ আৰু 1জন দক্ষিণ শালমৰাৰ। অৰ্থাৎ বৰ্তমান কৰোনাত আক্ৰান্তৰ সংখ্যা হৈছেগৈ 20জন। তেওঁলোক নলবাৰীৰ স্থানীয় নহয়, উত্তৰ প্ৰদেশৰ পৰা 22 তাৰিখে তেওঁলোক নলবাৰীলৈকে আহিছিল তবলিকী জামাতৰ কাম লৈ, আৰু তেওঁলোক নলবাৰী এখন মাদ্ৰাছাত আছিলে। গতিকে তেওঁলোকৰ নামখিনি, এজনৰ নাম হ'ল মহম্মদ ৰিজোৱান, এজনৰ নাম হ'ল মহম্মদ শ্বাহৰুখ আৰু এজনৰ নাম হ'ল মহম্মদ হামিদ। এওঁলোকৰ লগৰে 1জন MMCত অলৰেডি চিকিৎসাধীন হৈ আছে। তো সৰ্বমুঠ 3জন নলবাৰী। আশ্ৰাফ আলী 38 বছৰ, এখেত ছাউথ শালমাৰা, কিন্তু ডিটেইল হাতচিঙিমাৰীৰ পৰা চেম্পল আহিছিল, ডিটেইল আমি ল'ব লাগিব। তবলিক জামাতৰ সদস্য উত্তৰ প্ৰদেশৰ পৰা তেওঁলোকে নলবাৰীত আহিছিল, মছজিদত তেওঁলোক থাকিলেহেঁতেন, থাকি তেওঁলোকে গাঁৱৰ মানুহক শিক্ষা দিলেহেঁতেন, সেইকাৰণে তেওঁলোক আহিছিলে। 21-22 তাৰিখে অসমলৈ অহা বহুত মানুহ অসমৰ বিভিন্ন জেগাত আছে, আমি বিচাৰি আছো। এওঁলোকতো বৰ্তমান নলবাৰী এখন মাদ্ৰাছাত আছিলে, যোৱাকালি সৰু সজাইলৈকে লৈ আহিছিলো, আজি পজিটিভ হ'ল, এতিয়া MMCলে। তেখেতে আজি আৰু এটা উদ্বেগজনক তথ্য সদৰি কৰিছে। বাহিৰৰ পৰা 22 আৰু 21 তাৰিখে অসমলৈ কিছুমান মানুহ আহিছিলে। মাৰকাজৰ নিয়মটো হ'ল যে অসমৰ মানুহ বাহিৰত যায়, বাহিৰৰ মানুহ অসমত আহে। এতিয়া যোৱাকালিৰ পৰা আমাৰ ওচৰত নতুন খবৰ আহি আছে যে 22 তাৰিখ পৰ্যন্ত অসমলৈকে এনেকুৱা মানুহ আহি আছিলে। এতিয়া তাৰ তালিকাখনো আমি এতিয়া সংগ্ৰহ কৰাৰ কামত লাগিছো, কাৰণ গোটেইবিলাক খুব সম্ভৱ কোৱাৰেণ্টাইন হৈ থকা নাই। আৰু 22 তাৰিখ যদি অসমলৈ আহিছিল, তেতিয়ালৈকেতো গোটেই বেমাৰটো ভৰপক দিছিলে। গতিকে সেই নতুন দিশ এটা আজি আমাৰ নজৰত আহিছে। এতিয়া নলবাৰীত যিটো ঘটনা হ'ল, বা আজি নলবাৰী বহুকেইজন তেনেকুৱা ব্যক্তি আমাৰ সৰু সজাইত আছে, খবৰ পাইছো যে অসমৰ আন বহুত জেগাত এনেকুৱা গ্ৰুপ আহিছিল। সেই গ্ৰুপখিনি আমাৰ কোৱাৰেণ্টাইনত আছে নে নাই, সেই দিশ এটাও আমি ইতিমধ্যে আজিৰ পৰা আৰম্ভ কৰিছো। কিছু সময় পূৰ্বে সৰু সজাইত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সদৰি কৰিছে যে লকডাউনৰ ম্যাদ বৃদ্ধি কৰাৰ সম্ভাৱনা অতি কম। কি নহয়, কিন্তু লকডাউনৰ বিকল্প কি হ'ব তাৰ বিষয়ে চিন্তা চৰ্চা আৰম্ভ হৈছে। কালি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছে যে তোমালোকেও ৰাইজৰ লগত কথা পাতা। প্ৰত্যেকখন ৰাজ্যকে কৈছে যে আপোনালোকে ডক্টৰ, বুদ্ধিজীৱী, সমাজ কৰ্মী সকলোৰে লগত কথা পাতক, কাৰণ লকডাউনটো ৰাখিব নোৱাৰো। কিন্তু লকডাউনৰ বিকল্প কি হ'ব পাৰে, জীৱনটো খোলা, কিন্তু তাৰ মাজতো ছেল্ফ ৰেষ্ট্ৰিকশ্যন, নিজে নিজৰ ওপৰত প্ৰতিবন্ধকতা অলপ ললো। নিজামুদ্দিন মাৰ্কাজত অংশলৈ বহুতো লোক উভতি আহিছে দৰং জিলালৈও। দৰং জিলা প্ৰশাসনে কৰোনাৰ সংক্ৰমণ ৰোধ কৰাৰ বাবে কি ধৰণৰ পদক্ষেপ লৈ আছে, সেই সম্পৰ্কে আজি আমি শুনো আহক দৰং জিলাৰ অতিৰিক্ত উপায়ুক্ত কল্পনা ডেকাৰ পৰা। আমাৰ স্বাস্থ্য বিভাগৰ পৰা পোৱা তথ্য অনুসৰি বৰ্তমান আমাৰ গোটেই জিলাখনত 275টা টীমে কাম কৰি আছে। ইয়াৰ লগত আছে আমাৰ গাঁওবুঢ়াসকল, আশা কৰ্মী আৰু চিকিৎসা বিভাগৰ লগত জড়িত ব্যক্তিসকল। আৰু এতিয়ালৈ দৰং জিলাৰ বাবে ভাল খবৰ এইটো যে 1জন লোকো বৰ্তমানলৈ কৰোনা ভাইৰাছ COVID-19ত পজিটিভ অহা নাই টেষ্টত এই মুহূৰ্তলৈকে। আৰু আমাৰ ইয়াত গোটেই জিলাখনত আছুতীয়াকৈ ঘৰত ৰখা হৈছে 3,273 জনক। মাছ কোৱাৰেণ্টাইন ফেচিলিটিত আমাৰ 41 জন আছে, আৰু মঙলদৈ হস্পিটেলত ইনক্লুডিং নিজামুদ্দিন খেৰত তেওঁলোকক ধৰি 41 জন আমাৰ কোৱাৰেণ্টাইনত আছে চিভিল হস্পিটেলত। ইয়াৰ উপৰিও 79 আইচলেচন বেড আমাৰ চিনাক্ত কৰি থোৱা হৈছে, আৰু বৰ্তমান এভেইলেবল আমাৰ 20। তাৰপিছত আমাৰ PPE ইয়াত 95 আমাৰ ৰেডি আছে। ছিৰিয়াছ ইছ্যু এতিয়ালৈ আমাৰ হোৱা নাই, মানে যিহেতু পজিটিভ এতিয়ালৈ অহা নাই। আনহাতে আমাৰ দৰং জিলাৰ 4টা ৰাজহচক্ৰত ৰাজহচক্ৰ বিষয়াৰ নেতৃত্বত কাম চলি আছে। বিশেষকৈ বহিৰাজ্যৰ পৰা যিখিনি মানুহ আমাৰ ডিষ্ট্ৰিক্টলৈ আহিছে বা ইয়াৰ পৰা কাম কৰিবলৈ যোৱা বেলেগ বেলেগ ৰাজ্যৰ পৰা আহিছে, তেওঁলোকৰ তালিকাসমূহ গাঁওবুঢ়া আৰু আশাকৰ্মীসকলে প্ৰতিদিনে আমাক জমা দিয়ে। তেওঁলোকে সেইখিনি ব্যৱস্থা লৈছে আৰু তেনেকে যিখিনি মানুহৰ স্বাস্থ্য পৰীক্ষা কৰিব লাগে সেইখিনি আমাৰ বিভিন্ন চিকিৎসা বিষয়াৰ লগত নাৰ্ছ গৈ পেলাই ঘৰতে তেওঁলোকক চিকিৎসাৰ ব্যৱস্থা কৰি থকা হৈছে।
এইখিনিতে জানিব বিচাৰিছো যে নিজামুদ্দিন মাৰ্কাজলৈ যোৱা যিসকল লোক উভতি আহিছে তেওঁলোকৰ প্ৰত্যেককে আৰু তেওঁলোকৰ লগত সংস্পৰ্শলৈ অহা সকলো লোককে আপোনালোকে কোৱাৰেণ্টাইন কৰিছেনে নে এনেকুৱা হৈছে যে দুই এজন তাৰ মাজতে আপোনালোকে বিচাৰি পোৱা নাই? তেনেকুৱা ইয়াত হোৱা নাই। অৱশ্যে কি হৈছে মানে যিখন তালিকা প্ৰকাশ পাইছে সেই তালিকাত নাম নথকাও দুই এজন মানে সেই ওচৰ চুবুৰীয়া বা সেই গাঁৱৰ মানুহে খবৰ দিছে যে তেওঁলোক নিজামুদ্দিনৰ পৰা ঘূৰি আহিছে আৰু সেই খবৰটো পোৱাৰ পিছতে আমাৰ ইয়াৰ ৰাজহ চক্ৰ বিষয়াৰ নেতৃত্বত তেওঁলোকৰ ঘৰত গৈ পেলাই লৈ অহা হৈছে বা পৰিয়ালক তেওঁলোকক ঘৰতেই আছুতীয়া ৰখাৰ ব্যৱস্থাটো কৰি থকা হৈছে। আপোনালোকৰ জিলাখনত আন ঠাইৰ পৰা যাতে আহি লোক প্ৰৱেশ কৰিব নোৱাৰে এই মুহূৰ্তত বা সন্দেহজনক কোনো ব্যক্তি প্ৰৱেশ কৰিলে তেওঁক আপোনালোকে চিনাক্ত কৰাৰ বাবে বিশেষ ব্যৱস্থা কৰিছেনে? হয় হয়, ব্যৱস্থা কৰি থকা হৈছে। আমাৰ এই ক্ষেত্ৰত গাঁওবুঢ়াসকল আৰু VDP আৰু আশা কৰ্মীসকল তেওঁলোক মানে খুবেই এলাৰ্ট আৰু এইবোৰ প্ৰায় প্ৰতিদিনে আমাৰ চক্ৰ বিষয়াসকলে ৰিভিউ কৰে। গতিকে তেওঁলোকে কোনো ব্যক্তি তেনেকুৱা যদি আহে তেওঁলোকে লগে লগে সেই খবৰ দিয়ে আৰু এটা এতিয়া সুবিধা হৈছে যে গাঁওবুঢ়া আশা কৰ্মী মেডিকেল অফিচাৰ সকলোকে ইনক্লুড কৰি হোৱাটছএপ গ্ৰুপ খোলা হৈছে আৰু তেওঁলোকে তেনেকুৱা খবৰ পালে লগে লগে গ্ৰুপত দি দিয়ে আৰু তেতিয়া আমি তেনেকে গৈ পেলাই আৰক্ষী বিষয়া বা স্বাস্থ্যকৰ্মী গৈ পেলাই তেওঁলোকৰ ঘৰতে য'ত মানে খবৰটো আমি পাওঁ তেনেকে গৈ পেলাই আমি তাতে স্বাস্থ্য পৰীক্ষাৰ ব্যৱস্থা কৰি থকা হৈছে। মঙলদৈ জিলাৰ ৰাইজক অত্যাৱশ্যকীয় সামগ্ৰী যোগান ধৰাৰ ক্ষেত্ৰত প্ৰশাসনৰ ফালৰ পৰা আপোনালোকে কি ব্যৱস্থা লৈছে? অসামৰিক যোগান বিভাগ আৰু আমাৰ তৰফৰ পৰা আমি যথেষ্টখিনি ব্যৱস্থা লৈছো যাৰ ফলত নেকি দৰং জিলাত এতিয়ালৈ এই খাদ্য সামগ্ৰী লৈ কোনো আমাৰ সমস্যা হোৱা নাই। যিখিনি গাঁও অঞ্চলৰ তেনেকুৱা দোকান আছে তেওঁলোকক এইবিলাক বস্তু নিবৰ কাৰণে আমাৰ চক্ৰ বিষয়াসকলে তেওঁলোকক পাছ দিয়াৰ ব্যৱস্থা কৰিছে। এই গ্ৰচাৰী বস্তুখিনি তেওঁলোকে অনা নিয়াত কোনো ধৰণৰ অসুবিধা পোৱা নাই বুলি আমাক জনাইছে বা আমিও নিজে গৈ এইখিনি মনিটৰ কৰিছো। তেতিয়া কোনেও তেনেকে ৰাইজেও একো আপত্তি কৰা নাই যে তেওঁলোকে অত্যাৱশ্যকীয় সামগ্ৰী পোৱা নাই। সাম্প্ৰতিক পৰিস্থিতিত মঙলদৈ জিলাৰ ৰাইজ সম্পূৰ্ণ সজাগ বুলি আপুনি ক'ব বিচাৰেনে? সেইটো মই একেষাৰেই আপোনাক ক'ব লাগিব যে ইয়াৰ জনসাধাৰণৰ যিটো সহযোগিতা এনেকুৱা হৈছে যে ক'ৰবাত যদি মানুহৰ ভিৰ বেছি দেখা গৈছে বা বজাৰ চজাৰ ক'ৰবাত যদি কিবা কাৰণত খোলাই আহিছে লগে লগে তেওঁলোকে আমাৰ কণ্ট্ৰল ৰুম ইতিমধ্যে কণ্ট্ৰল ৰুমৰ আমাৰ ফোন নাম্বাৰ চবকে শ্বেয়াৰ কৰা হৈছে। তেওঁলোকে লগে লগে সেই কণ্ট্ৰল ৰুমত ফোন কৰি খবৰ দিয়ে আৰু সেইমতে আৰক্ষী গৈ পেলাই তাত উপস্থিত হয়। আৰু এটা কথা আপোনাক মই জনাব বিচাৰিছো, ইমামসকল নিজে ওলাই আহিছে জিলা প্ৰশাসনক সহায় কৰিবলৈ যিহেতু আজি শুক্ৰবাৰ জুমাৰ মছজিদ থাকে য'ত মানে তেওঁলোকে জানে যে ইয়াত গেডাৰিং হ'ব পাৰে। তেনেকুৱাবিলাকত সেই ইমামসকল আমাৰ জিলা প্ৰশাসনৰ লগত গৈ পেলাই তেওঁলোকে তাতে এনাউন্সমেণ্ট দিছে। গতিকে আমাৰ কাৰণে খুব এইটো ভাল কথা আৰু যথেষ্টখিনি সহযোগিতা ৰাইজে আমাক কৰিছে। আপুনি এইখিনি সময় দিলে, আপোনাক ধন্যবাদ জনাইছো। ধন্যবাদ, আপোনালোকলৈ ধন্যবাদ থাকিল আমাৰ ফালৰ পৰা। আমাৰ সৈতে সেয়া আছিল দৰং জিলাৰ অতিৰিক্ত উপায়ুক্ত কল্পনা ডেকা। প্ৰিয় শ্ৰোতা, ভাৰতবৰ্ষত এতিয়ালৈ 2301 লোক আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত, 56 লোকৰ মৃত্যু হৈছে আৰু 157 লোক আৰোগ্য হৈছে আৰু অসমত এতিয়ালৈ 20 লোক আক্ৰান্ত হৈছে। আপোনালোক সজাগ হৈ থাকক, সতৰ্ক হৈ থাকক, সামাজিক দূৰত্ব বজাই ৰাখক, কিন্তু আৱেগিক দূৰত্ব হ্ৰাস কৰক। কাইলৈ পুনৰ লগ পাম। নমস্কাৰ।